Hello guys, I am your math teacher SRIMANTA PAUL, in short SP. Welcome to your very favorite YouTube channel IAPS Educations in Dhegajudi. Today I teach basic concept of Ncert 12 Maths Chapter 2, and Chapter 2 name is Inverse Trigonometric Function. Very easy chapter, very easy concept. So let's start this chapter. Inverse trigonometric function. Inverse trigonometric function. এতিয়া তোমালোকে ইয়াত চোৱা ইনভাৰ্স ট্ৰিগনোমেট্ৰি ফাংচন আমি অলৰেডি ট্ৰিগনোমেট্ৰি ফাংচন এছ ফাৰ্ষ্ট ইয়াৰত কৰি আহিছোঁ। এতিয়া ইনভাৰ্স বুলি কোৱাৰ লগে লগে কি হ'ব তাৰ উল্টা, যেনেকৈ 2 এটা নাম্বাৰ আছে, 2ৰ ইনভাৰ্স কি 1/2। ঠিক তেনেকৈ আমি যদি ফাংচন এটা এনেকুৱা টাইপত ডিফাইন কৰোঁ যে এফ ইজ দ্য মেপিং ফ্ৰম সাপোজ এ টু বি হ'ল এটা ফাংচন। এতিয়া ইয়াৰ যেতিয়া মই ইনভাৰ্স ওলাম য'ত এটো মোৰ কি হ'ল ডমিন আৰু বিটো মোৰ কি হ'ল কডমিন। এতিয়া যেতিয়া মই ইয়াৰ ইনভাৰ্স ফাংচন ওলাম তেতিয়া মই ইয়াত যেতিয়া এফ ইনভাৰ্স দিম তেতিয়া কি হ'ব, মোৰ কডমিন যিটো আছে কডমিনটো ডমিন হৈ যাব আৰু ডমিনটো কডমিন হৈ যাব, বি টু এ। এটোক অসমীয়াত এটোক কোৱা হয় আদিক্ষেত্ৰ, বিটোক কোৱা হয় সহক্ষেত্ৰ। যেতিয়া মই তাৰ প্ৰতিলোম ওলাম, ইনভাৰ্সটোক প্ৰতিলোম বুলি কোৱা হয়, তেতিয়া কি হ'ব, যিটো ইয়াত আদিক্ষেত্ৰ আছিল আদিক্ষেত্ৰটো সহক্ষেত্ৰ হৈ যাব আৰু সহক্ষেত্ৰটো আদিক্ষেত্ৰ হৈ যাব, এফ ইনভাৰ্স বি টু এ। ঠিক আছে, এই ফাংচনটোক আমাক ওলাব লাগে কিহত ট্ৰিগনোমেট্ৰিকত। তাৰ কাৰণে কিছুমান তোমালোকৰ বেছিক নলেজ বেছিক ফৰ্মুলা জানিব লাগিব। কোনটোৰ কি মেইন আমাৰ পাৰ্ট হ'ল এই পাৰ্টটো ৰেঞ্জ। ৰেঞ্জ যিটো আমাৰ মেইন পাৰ্ট, এইটোৰ চাইন আমি আগত সাইন কস টেন কোসেক সেক কটকে আছিলোঁ, যেতিয়া ইনভাৰ্স আহিছে তেতিয়া আমি কি ক'ম সাইন ইনভাৰ্স, কস ইনভাৰ্স, টেন ইনভাৰ্স, কোসেক ইনভাৰ্স, সেক ইনভাৰ্স। ঠিক আছে, আমি কোনটোৰ কি ৰেঞ্জ হয় আমাৰ আগত এইখিনি বস্তু জানিব লাগিব। ফাৰ্ষ্টত আমি ইয়াত ৰেঞ্জ চেক কৰিম, যেনেকৈ সাইন ইনভাৰ্স, টেন ইনভাৰ্স আৰু কোসেক ইনভাৰ্স। এই তিনিটাৰ ৰেঞ্জ সেম। এতিয়া সাইন ইনভাৰ্সৰ ৰেঞ্জ কি হয়, টেন ইনভাৰ্সৰ ৰেঞ্জ কি হয় আৰু কোসেক ইনভাৰ্সৰ ৰেঞ্জ কি হয়। মেথছ ভেৰি ইজি, আগত তোমালোকে বেছিকখিনি জানি লোৱা। সাইন ইনভাৰ্স, টেন ইনভাৰ্স, কোসেক ইনভাৰ্স। সাইন ইনভাৰ্সৰ ৰেঞ্জ আমি কি জানো, সাইন ইনভাৰ্সৰ যিটো ৰেঞ্জ ভেলুটো 90 ডিগ্ৰীটো ছাপোৰ্ট দিয়ে, -90 ডিগ্ৰীটো ছাপোৰ্ট দিয়ে। সাইনৰ কাৰ্ভটো কেনেকুৱা টাইপৰ থাকে, এনেকুৱা টাইপৰ থাকে কাৰ্ভ। এনেকুৱা টাইপৰ থাকে। এইটো সাপোজ 0, এইটো সাপোজ π/2, এইটো হ'ল পাই। ঠিক আছে, এতিয়া আমাৰ ইয়াত সাইন ইনভাৰ্সৰ যেতিয়া আমি ৰেঞ্জ ওলাম, ৰেঞ্জটো আমাৰ সাইন 90 ডিগ্ৰী ভেলু আমি পাম, সাইন -90 ডিগ্ৰী ভেলু পাম। তো দুটাতে ভেলিড, সেইটো কাৰণে আমি ইয়াত সাইন ইনভাৰ্সৰ ৰেঞ্জটো দি দিম -π/2 টু +π/2। আকৌ টেন ইনভাৰ্সত তোমাৰ চেক কৰা, টেন ইনভাৰ্সত টেন 90 ডিগ্ৰী ভেলু আনডিফাইণ্ড, -90 ডিগ্ৰী ভেলু আনডিফাইণ্ড। তো চ' ৰেঞ্জ মই এইটো ৰাখিম -π/2 আৰু ইয়াত +π/2 দিম, কিন্তু এইটো মই ইণ্টাৰভেলটো আহি যাব মোৰ ওপেন। আকৌ কোসেক ইনভাৰ্সত, কোসেক মানে কি, কোসেক ইকুৱেল টু 1/sin। এতিয়া মই যদি ইয়াত 0 ভেলুটো পুট কৰোঁ, সাইন 0 তাৰমানে আনডিফাইন হ'ব, কিন্তু 90 ডিগ্ৰীত কি হয় ডিফাইন হ'ব, -90 ডিগ্ৰীটো ডিফাইন হ'ব। সেইটো কাৰণে মই এইটো কি দিম, এইটো মই এনেকৈ লিখিব পাৰিম -π/2 +π/2 পৰা মই 0টোক আউট কৰি দিলোঁ। তোমাৰ সাইন ইনভাৰ্স, টেন ইনভাৰ্স, কোসেক ইনভাৰ্সৰ যদি মোক ৰেঞ্জ সোধে তেতিয়া ভেৰি ইজি। সাইন ইনভাৰ্সৰ কিমান -π/2 টু +π/2, টেন ইনভাৰ্সৰ -π/2 +π/2, বাট দিছ ওৱান অপেন,
এণ্ড কোচেক ইনভাৰ্চৰ -π/2 +π/2 দুটাতে ই ভেলিড হৈ আছে, কিন্তু তাত 0 যিটো ভেলু আছে 0টোৱে ই ছাপোৰ্ট নিদিয়ে, চ' 0টো মাইনাছ কৰি দিয়া হ'ল। তো এইটোক আমাৰ ৰুলটোক কি বুলি ক'ম? STC। STCত ৰেঞ্জ গোটেইখিনি একে। তাৰপিছত আমাৰ আহি যাব কছ ইনভাৰ্চ, চেক ইনভাৰ্চ এণ্ড কট ইনভাৰ্চ। এতিয়া ইয়াতো তোমালোকে চোৱা, cos inverse and sec inverse, cos inverse and sec inverse আমাৰ আহি যাব 0 টো আমাৰ ভেলিডিটি আছে, পাইতো আমাৰ ভেলিডিটি আছে, 0 to পাই। তাৰপিছত ইয়াত কট ইনভাৰ্চ, তাৰ আগত তুমি চেক ইনভাৰ্চ চেক কৰি লোৱা। চেক ইনভাৰ্চত কি হ'ব? 0 to পাই থাকিব, তাৰ পৰা -π/2 আমি নেগলেক্ট কৰি দিম, কাৰণ কিয় চেক মানে কি 1/cos, cos 90 ডিগ্ৰী কিমান? 0, ভেলিড নহয়, সেইটো কাৰণে -π/2 কৰি দিব লাগিব। কট ইনভাৰ্চ, কট ইনভাৰ্চত এতিয়া কট 0, কট ইনভাৰ্চ এতিয়া চোৱা, কট মানে কি cos by sin, চ' এতিয়া ইয়াত মই 0 পুট কৰিম, ই ভেলিডিটি নাই। আকৌ যেতিয়া মই পাই পুট কৰিম, পায়ত ভেলিডিটি আছে, তেতিয়া এইটো মই পায়তো ইয়াত ভেলিডিটি নাই, তেতিয়া মই ইয়াত কি কৰি দিম 0 to পাই অ'পেন, ঠিক আছে। তেতিয়া চাইন টেন কোচেকত -π/2 +π/2 লৈকে আছে, কছ চেক কটত 0 to পাইলৈকে আছে। কছ ইনভাৰ্চত 0 to পাই ক্ল'জ ইণ্টাৰভেল, চেক ইনভাৰ্চত 0 to পাই থাকিল, তাৰ পৰা মই π/2টো নেগলেক্ট কৰি দিম, আৰু কট ইনভাৰ্চত 0 to পাই থাকিব, ডেট মিনছ ইজ অ'পেন। এইকেইটা হ'ল আমাৰ মেইন ৰেঞ্জ, এইকেইটা মনত ৰাখিব লাগিব। এইকেইটা মনত থকাৰ পিছত আমাৰ কিছুমান আমি ইয়াত বেছিক ফৰ্মুলা পাম, যেনেকৈ সাইন ইনভাৰ্চ x, সাইন ইনভাৰ্চ -x, টেন ইনভাৰ্চ -x, কোচেক ইনভাৰ্চ -x, তিনিটাই চোৱা নেগেটিভ ফৰ্মুলা STC। তেতিয়া কি হয়, সাইন টেন কোচেক যদি থাকে তেতিয়া আগত জাষ্ট মাইনাছ আহি গ'ল, আৰু এইটো সাইন ইনভাৰ্চ x, এইটো টেন ইনভাৰ্চ x, এইটো কোচেক ইনভাৰ্চ x। নেক্সট আমাৰ থাকি গ'ল কছ ইনভাৰ্চ x, চেক ইনভাৰ্চ x, কট ইনভাৰ্চ x, আগত মাইনাছ লগাই দিম। এতিয়া এইকেইটা ফৰ্মুলাত কি আহিব, যেতিয়া CSC থাকিব তেতিয়া আমাৰ আগত এটা পাই আহিব, পাই দি দিলোঁ, মাইনাছ যি আছে তাকে বহাই দিয়া, কছ ইনভাৰ্চ x, চেক ইনভাৰ্চ x, কট ইনভাৰ্চ x, ঠিক আছে। এই তিনিটা আমাৰ আৰু বেছিক ফৰ্মুলা ওলাল, ভেৰি ইজি ফৰ্মুলাছ। যেতিয়া সাইন টেন কোচেক থাকিব, তাৰ লগত মাইনাছ থাকিব, আমাৰ আগত জাষ্ট মাইনাছ আহিব। কোচেক চেক আৰু কট থাকিব, লগত মাইনাছ, আগত আমাৰ পাই মাইনাছকৈ সোমাই যাব। এতিয়া ফৰ এক্সাম্পল তোমাক ওলাব দিলে, চাপ'জ সাইন ইনভাৰ্চ -π/2, ঠিক আছে। এতিয়া সাইন ইনভাৰ্চ -π/2 হ'লে আমাৰ ফৰ্মুলা কোনটো আহিব, সাইন ইনভাৰ্চ -x, আমি কি দিম মাইনাছ সাইন ইনভাৰ্চ π/2। এতিয়া ইয়াত সাইন 90 ডিগ্ৰী, এতিয়া মই ইয়াত মাইনাছ দি পেলাই এইটো সাইন ইনভাৰ্চ ৰাখিলোঁ। এতিয়া ইয়াত দি দিম সাইন π/2ৰ ভেলু কিমান, সাইন ইনভাৰ্চ π/2ৰ ভেলু কিমান আহিব, π/2 নিদি মই ইয়াত চাপ'জ 1 দিম, সাইন ইনভাৰ্চ 1, এইটো 1 আহিল, মাইনাছ সাইন ইনভাৰ্চ 1, সাইন কিমান ডিগ্ৰী ভেলু 1, আমি কি জানো সাইন 90 ডিগ্ৰী ভেলু 1, সাইন ইনভাৰ্চ সাইন কেঞ্চেল, তেতিয়া আমাৰ মাইনাছ π/2 আহি গ'ল আমাৰ এনচাৰ, ঠিক আছে। ঠিক একেদৰে যদি মই এই ভেলুটোকে আমি কছত ওলাওঁ, যে কছ ইনভাৰ্চ -হাফ, তেতিয়া আমি কেনেকৈ ওলাম, কছ ইনভাৰ্চ -হাফ যেতিয়া মই ওলাম, তেতিয়া কছত আমাৰ ফৰ্মুলা কি পাইছোঁ, কছ ইনভাৰ্চ পাই মাইনাছ কছ ইনভাৰ্চ এক্স। তেতিয়া ইয়াত যেতিয়া মাইনাছ আছে, পাই মাইনাছ আমি কি দি দিম, কছ ইনভাৰ্চ হাফ দি দিম। তেতিয়া পাই মাইনাছ কছ ইনভাৰ্চ, কছ কিমান ডিগ্ৰী ভেলু হাফ, 60 ডিগ্ৰী, ইয়াত আমি π/3 দি দিম, তেতিয়া মোৰ এনচাৰ কিমান আহি যাব, 2/π/3। একদম চিম্পুল।
তোমাক কৰি যদি তুমি ফৰ্মুলাকেইটা মনত ৰাখা আৰু ৰেঞ্জটো মনত ৰাখা আৰু সদায় মনত ৰাখিবা যেতিয়া তুমি ইনভাৰ্ছৰ মেথছকেইটা কৰিবা যিটো তোমাক ৰেঞ্জ দিয়া আছে এই ৰেঞ্জৰ ভিতৰতে এনচাৰকেইটা হ'ব ঠিক আছে আৰু এই ৰেঞ্জকেইটাক ৰেঞ্জ বুলি ক'ব এইকেইটাক ৰেঞ্জ বুলি ক'ব অৰ প্ৰিন্সিপাল ভেলু বুলি ক'ব প্ৰিন্সিপাল যদি তোমালোকক প্ৰিন্সিপাল ভেলু ওলাব দিয়ে ৰেঞ্জটো ইয়াৰ ভিতৰতে ৰাখিব লাগিব ঠিক আছে যদি ইয়াৰ ভিতৰত ৰাখিব নোৱাৰা তেতিয়া এনচাৰটো নহ'ব এতিয়া আমি সাইন ইনভাৰ্স মাইনাছ এক্স কস ইনভাৰ্স মাইনাছ এক্স টেন ইনভাৰ্স মাইনাছ এক্সৰ ফৰ্মুলাকেইটা গম পাই গৈছোঁ নেক্সট আমি চেক কৰিম আৰু তিনিটামান ফৰ্মুলা আমাৰ জানিব লাগিব এই ফৰ্মুলাকেইটা হ'ল যেনিবা নাম্বাৰ 1 ফৰ্মুলা সাইন ইনভাৰ্স এক্স প্লাছ কস ইনভাৰ্স এক্স ইকুৱেল টু π/2 সাইন কসৰ মাজৰ ৰিলেশ্যন সাইন ইনভাৰ্স এক্স প্লাছ কস ইনভাৰ্স এক্স হ'লে π/2 যদি মোৰ এংগেল দুটা সেম থাকে তেতিয়া মোৰ আনসাৰ π/2 আহিব tan ইনভাৰ্স এক্স প্লাছ cot ইনভাৰ্স এক্স ইকুৱেল টু π/2 sec ইনভাৰ্স এক্স প্লাছ cosec ইনভাৰ্স এক্স ইকুৱেল টু π/2 এতিয়া মোক সাপোজ ওলাব দিলে যে সাইন ইনভাৰ্স 3/2 প্লাছ cos ইনভাৰ্স 3/2 ইকুৱেল টু what তেতিয়া আমি আনসাৰ কি দিম যেহেতু মোৰ এংগেল দুটা সেম তেতিয়া মই ইয়াত আনসাৰ আহি যাব মোৰ π/2 তুমি যদি মোৰ এংগেল দুটা সেম থাকে আৰু সাইন আৰু cosৰ মাজত থাকে তেতিয়া আনসাৰ π/2 যদি এটা সাইন ইনভাৰ্স দিয়া আছে এটা tan ইনভাৰ্স দিয়া আছে তেতিয়া মোৰ আনসাৰটো π/2 নহ'ব এংগেল দুটা সেম থাকিব সাইন cos হ'লেহে π/2 হ'ব tan cot হ'লে π/2 হ'ব sec cosec হ'লেহে π/2 হ'ব এইখিনি বস্তু তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে এতিয়া আমি অলপ চলপ এক্সাম্পল ফালে যাওঁ আৰু তোমালোকৰ এনচিইআৰটিত যিবিলাক ফৰ্মুলা দিয়া আছে সেইকেইটা ফৰ্মুলাই তোমালোকে ভালকৈ চাবা কিতাপত বহুত বঢ়িয়াকৈ দিয়া আছে ফৰ্মুলাকেইটা এনচিইআৰটিৰ বাহিৰত এক্সট্ৰাকৈ কোনো ফৰ্মুলা তোমালোকৰ চাব নালাগে জাষ্ট এনচিইআৰটি ফ'ল' কৰিবা এনচিইআৰটিৰ যিবিলাক ফৰ্মুলা দিছে সেইকেইটা ফৰ্মুলা দি পেলাই যিমান টাফেষ্ট মেথছ হওক চল্ভ হৈ যাব এটা এক্সাম্পল চোৱা ইয়াত সাপোজ সাইন ইনভাৰ্স -1/√2 তো মোক ইয়াত ওলাব দিছে ফাইণ্ড প্ৰিন্সিপাল ভেলু ঠিক আছে ফাইণ্ড প্ৰিন্সিপাল ভেলু এতিয়া প্ৰিন্সিপাল ভেলু ওলোৱাৰ কাৰণে আমি ইয়াত চেক কৰিব লাগিব যে সাইন ইনভাৰ্সৰ লগত এটা নেগেটিভ আছে তো নেগেটিভৰ ফৰ্মুলা আমি কি জানো আমি আগত মাইনাছ দিম মাইনাছ সাইন ইনভাৰ্স 1/√2 ঠিক আছে এতিয়া মাইনাছ সাইন ইনভাৰ্স 1/√2 এতিয়া 1/√2 তুমি সোধা যে সাইন কিমান ডিগ্ৰী ভেলু 1/√2 আমি গ্যাৰেণ্টি জানো 45 ডিগ্ৰী তো আমি ইয়াত কি দি দিম π/4 সাইন ইনভাৰ্স -1/√2 ভেলুটো হৈ গ'ল -π/4 এতিয়া যদি এইটোক যদি এনেকৈ দিলা হয় যে cos ইনভাৰ্স -1/√2 তেতিয়া কি আহি যাব ইয়াত যেহেতু cos আছে তাৰমানে পাই মাইনাছ cos ইনভাৰ্স 1/√2 পাই মাইনাছ cos ইনভাৰ্স 1/√2 ভেলু আকৌ π/4 তেতিয়া মোৰ এনসাৰটো কিমান আহি যাব 4π - π ইকুৱেল টু 3π/4 আৰু যেতিয়া তুমি এনসাৰটো ওলাবা এনসাৰটো ওলাওঁতে এটা বস্তু মনত ৰাখিবা ইয়াত সাইন ইনভাৰ্স দিয়া আছে ইয়াৰ ৰেঞ্জ আমি কি জানো ইয়াত ৰেঞ্জটো হ'ল -π/2 টু +π/2 ইয়াৰ মাজত আছে নাই π/4টো গ্যাৰেণ্টি আছে তাৰমানে এইটো আমাৰ এনসাৰ কাৰেক্ট কছৰ ৰেঞ্জটো কি হয় 0 to π তেতিয়া 3π/4 যিটো আহিছে 3π/4ৰ ভেলুটো 0 to πৰ মাজত আছেনে নাই 3 × 180/4 এইটো কাটিলে কিমান 45 135 পাই কিমান 180 তাৰমানে ভেলুটো আছে ইয়াত যিটো এনসাৰটো আহিব এনসাৰটো যিটো আমাৰ ৰেঞ্জ থাকিব ৰেঞ্জৰ লগত মিলিব লাগিব ভিতৰত থাকিব লাগিব যদি তাৰ বাহিৰ হৈ যায় তেতিয়া গম পাই যাবা মোৰ এনসাৰটো ৰং আছে সাপোজ আৰু এটা চোৱা cot ইনভাৰ্স -1 তো cot ইনভাৰ্স -1 cot আছে cotত আমি কি ফৰ্মুলা পাইছিলোঁ sin tan cosecত এক cotত পাই আহিব পাই মাইনাছ cot ইনভাৰ্স 1 তো পাই মাইনাছ cot কিমান ডিগ্ৰী ভেলু 1 45 ইয়াত π/4 তোমাৰ কিমান আহি যাব 3π/4 তো ঠিক তেনেকৈ তোমালোকৰ এতিয়া 2.1 যিটো এক্সাৰসাইজ আছে 2.1ৰ এক্সাৰসাইজ কেইটা গোটেইখিনি তোমালোকে কৰিবা আমি নেক্সট 2.2 ষ্টাৰ্ট কৰিম ঠিক আছে বাছ আৰু ভিডিঅ'টো যদি চাই পেলাই তোমালোকৰ ভাল লাগিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰি দিবা তেতিয়া মই অলপমান এনাৰ্জি পাম যেতিয়া লাইকটো চাম থেংক ইউ